এই পর্যালোচনা বৈঠকত অসমত যাতে কোনো ধৰণৰ কৃত্ৰিম মূল্য বৃদ্ধি নোহোৱাকৈ ইউৰিয়া আদিকে ধৰি সাৰ কৃষকসকলক আমি উপলব্ধ কৰিব পাৰোঁ, কৃষক সন্মান নিধিৰ জৰিয়তে যাতে প্ৰতিজন কৃষকক আমি সামৰি ল'ব পাৰোঁ, প্ৰধানমন্ত্ৰী ফচল বীমা আঁচনি যাতে সাৰ্থক ৰূপায়ণ অসমত সম্ভৱ হয়, আৰু ৰাষ্ট্ৰীয় কৃষি বিকাশ আঁচনি নেশ্যনেল ফুড ছিকিউৰিটি মিছন, আমাৰ হৰ্টিকালচাৰ মিছন, ছিড কৰ্পৰেশ্যনৰ জৰিয়তে ছিড ফাৰ্মসমূহক পুনৰ উজ্জীৱিতকৰণ আৰু ছিড চাৰ্টিফিকেশ্যনৰ জৰিয়তে ৰাজ্যৰ অৰ্গেনিক মিছনক এটা নতুন ৰূপ দিয়া, এই গোটেই দিশবিলাক সামৰি আমি আজি কথা বতৰা পাতোঁ। কেইবাটাও পলিচি ডিচিশ্যন আমি ইয়াতে ল'বৰ বাবে সিদ্ধান্ত লৈছোঁ। কৃষি বিষয়াসকলৰ পদোন্নতিকে ধৰি খালী পদত নিযুক্তিকে ধৰি বহুতকেইটা দিশ আজি ইয়াত আলোচনা হয়, আৰু পৰৱৰ্তী সময়ত ৰাজ্যৰ কেবিনেটত এই আজিলৈ আমি সিদ্ধান্তবিলাকক আমি মঞ্জুৰি দিম, যাতে অনাগত দিনবিলাকত কৃষি বিভাগে এটা নতুন মন লৈ নতুন উদ্যম লৈ কাম কৰিবলৈ আগবাঢ়ি যায়। অতুল বৰা ডাঙৰীয়াৰ নেতৃত্বত যোৱা 5 বছৰত এটা কাঠামো নিৰ্মাণ হৈছে, এটা বুনিয়াদ নিৰ্মাণ হৈছে। এতিয়া সেই কাঠামো বা বুনিয়াদৰ ওপৰতে আমি কাম কৰি কৃষি বিভাগটোক আগুৱাই লৈ যাব খুজিছোঁ। অসমৰ ৰাইজৰ আমি সহযোগিতা বিচাৰিছোঁ। চক, আজি ইমান দিনে কথাটো আছিল যে আমাৰ ইউৰিয়া সাৰ তেওঁলোকে মাত্ৰ 4 জেগাতে আনলোড কৰিছিল। আজিৰ পৰা আমাৰ যোৱা কেইদিনমান আগতে আমাৰ সাৰ কোম্পানীকেইটাৰ লগত মিটিং হয়, 18 তাৰিখে প্ৰথম তেজপুৰ আৰু লখিমপুৰত সাৰৰ ৰেক নামিব। আজি ইমান দিনে বৰপেটা, ৰঙিয়া, বঙাইগাঁও আৰু ধুবুৰীতে অকল সাৰ নমাইছিলে, বাকী জেগাত সাৰ নমোৱা নাছিলে। তাৰোপৰি আমি এই সাৰ ডিষ্ট্ৰিবিউশ্যনৰ লগত যিবিলাক হোলচেলাৰ আছে, ডিষ্ট্ৰিবিউটৰ আছে, সেইবিলাকৰ গোটেই ছিষ্টেমটোক আমি আন ৰাজ্যবিলাকৰ আৰ্হিত আমি নতুনকৈ কৰিব খুজিছোঁ। এইবিলাক কৰাৰ পিছত যেতিয়া প্ৰকৃততে সাৰৰ অভাৱ থাকিব তেতিয়াহ'লে কেন্দ্ৰীয় চৰকাৰে আমাক সাৰ দিব। কিন্তু আজি সাৰৰ বজাৰখনত এনেকুৱা বহুত কমপ্লেইন আছে যে অসমৰ সাৰ ম্যানমাৰ আদি পৰ্যন্ত কলা বজাৰেদি গুচি যায়। যোৱা কেইদিনমানত কৃষিমন্ত্ৰীয়ে ফাৰ্টিলাইজাৰ কোম্পানীখিনিৰ লগত কথা পাতি আছে, ময়ো কথা পাতি আছোঁ। কলা বজাৰখন আমি বন্ধ কৰিব পাৰিলে ইয়াতে ইউৰিয়া বহুত উপলব্ধ হ'ব বুলি আমি ধাৰণা কৰিছোঁ। আচলতে যিকেইজন ল'ৰাক জড়িত কৰিছে পুলিচে তেওঁলোক ঠিক দোষী নহয়, তেওঁলোকেও পাকত পৰি মানে কাৰোবাৰ চক্ৰান্তত তেওঁলোকে ভৰি দিছিলে। যিজন ইয়াৰ মেইন কিংপিন আছে তেওঁক আমি ইতিমধ্যে চিনাক্তকৰণ কৰিছোঁ আৰু তেওঁক গ্ৰেপ্তাৰ কৰা হ'ব। দুৰ্নীতি নহয়, কথাটো হ'ল যে এসময়ত খুব কম সময়তে দিবলগীয়া হোৱাৰ কাৰণে আমাৰ পৰ্টেলবিলাকত যেনেকৈ তেনেকৈ আপলোড হ'ল। এতিয়া ডিফুড হোৱা DC কনফাৰেন্সত আমি এই বিষয়টো পুংখানুপুংখভাৱে আলোচনা কৰি আমি এতিয়া মাটিৰ লেণ্ড ডকুমেণ্টবিলাক নিৰ্ধাৰণ কৰি দিছোঁ। আমি ভাবোঁ যে 15-16 লাখ আমাৰ আচল যি আমাৰ কৃষক তাৰ নাম অহা 30 নৱেম্বৰৰ ভিতৰত আমি আফটাৰ প্ৰপাৰ ইনকোৱাৰী আমি লৈ আহিব পাৰিম। গোটেই প্ৰক্ৰিয়াটোত যিবিলাক প্ৰব্লেম আছিল সেইবিলাক আমি চিনাক্ত কৰিছোঁ, আৰু মই ভাবোঁ যে অহা যিটো জানুৱাৰী মাহত পইচা পঠাই তাৰ আগতে আমাৰ কৃষক সন্মান নিধিৰ লগত জড়িত সকলো সমস্যা দূৰীকৰণ হৈ যাব। নাই, এইটো প্ৰত্যেক 4 মাহৰ মূৰে মূৰে পাই থাকে। অসমত এইটো তাৰতম্য হৈ আছে, কোনোবাবাৰ 26 লাখে পাইছে, কোনোবাবাৰ 3 লাখে পাইছে, কাৰণ ডকুমেণ্টছবিলাক খেলিমেলি হৈ আছিল। এতিয়া আল্টিমেটলি আমাৰ DCসকলে ফিল্ডত এইটো কাম কৰি আছে, এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে কাম কৰি আছে। 30 নৱেম্বৰৰ ভিতৰত আমি এখন সৰ্বগ্ৰহণযোগ্য, যে কোনোবাই ইনকোৱাৰী কৰিলেও অসুবিধা নাই তেনেকুৱা লিষ্ট এখন আমি পাই যাম।
আমি খবৰ কৰিছোঁ আমাৰ বীজৰ ক্ষেত্ৰত আচলতে কি হয় যে দোষটো কেতিয়াবা বীজক দিয়া হয় কিন্তু তাৰ আন কাৰণো থাকে। এইবাৰ আমি চেষ্টা কৰিছোঁ যে ভাল বীজ আমি দিম কৃষকক আৰু কিছুমান বীজত কৃষকে 50% টকা কৃষকে দিব লাগে 50% ডিপাৰ্টমেণ্টে দিব লাগে। এতিয়া মই অতুল বৰা ডাঙৰীয়াক কৈছোঁ যে সেইটো 100% ফ্ৰী কৰি দিয়ক যাতে আমি ৰাইজক ভাল বীজ দিব পাৰোঁ। আজি কেইবাটাও আমি ভাল ভাল সিদ্ধান্ত লৈছোঁ, এই সিদ্ধান্তখিনি যদি আমি কাৰ্যকৰী কৰিব পাৰোঁ আমাৰ কৃষি বিভাগটো বহুত আগবাঢ়ি যাব আৰু মই নিশ্চিত যে কৃষিমন্ত্ৰীয়ে ব্যক্তিগত ইনিচিয়েটিভ ল'ব যাতে ভাল বীজ আমি কৃষকক দিব পাৰোঁ। ফচল বীমাত আচলতে আমি কেইবাবাৰো ধৰি আমি ফচল বীমাত কৃষকক আমি এনলিষ্ট কৰিছোঁ কিন্তু ৰাজ্য চৰকাৰৰ অংশটো 50-50 হৈ আছিল। তাৰমানে আমি কৃষি ইঞ্চুৰেঞ্চ কোম্পানীবিলাকক আমি প্ৰায় 282 কোটি টকা দিব লাগে। নিদিয়াৰ কাৰণে আমাৰ কৃষক ফচল বীমা যোজনাৰ ফল পোৱা নাই। এবাৰ দুবাৰ ফল পালে মানুহ আগ্ৰহী হ'ব। এতিয়া আমি ঠিক কৰিছোঁ যে বেছি টকা হ'লেও আমি দি দিম কাৰণ ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত ল'লে যে এইটো 50-50 জেগাত 90-10 হ'ব। সেইকাৰণে এবাৰ 282 কোটি টকা আমি দিব লাগে প্ৰিমিয়াম, সেইটো যদি এবাৰ আমি দি দিওঁ তাৰপিছত কৃষকে টকা পোৱা আৰম্ভ হ'ব। ৰাজ্য চৰকাৰে নিজৰ কিস্তিটো নিদিয়াৰ কাৰণে সেইখিনিৰ সুবিধাৰ পৰা কৃষকসকল বঞ্চিত হৈ আছিল, সেই বিষয়টো আজি আলোচনা হৈছে। গতিকে আজি যিমানবোৰ আলোচনা হৈছে সিদ্ধান্ত হৈছে গোটেইবোৰ যদি ৰূপায়ণ হয় অসমৰ কৃষি বিভাগত এটা নতুন উদ্যম নতুন ৰূপ এটা আমি দেখা পাম। 3 বছৰ আমি ভাল ভাল পাব্লিচিটিৰ ব্যৱস্থা কৰিম, সেইটো আজি আমি পাতিছোঁ বিভিন্ন জেগাত হোৰ্ডিং বিভিন্ন জেগাত বোৰ্ড যে কৃষকে কি পাব পাৰে, কৃষক সন্মান নিধিৰ ধন পাব পাৰে, ফচল বীমা যোজনাৰ জৰিয়তে ফচল বীমা যোজনা পাব পাৰে, ভাল ছিট পাব পাৰে, পাৱাৰ টিলাৰ পাব পাৰে, এই গোটেইবিলাক আমি ৰাইজক জনাম। তাৰ উপৰিও মই আৰু এটা আজি আমি দুয়োজনে সিদ্ধান্ত লৈছোঁ যিবিলাক কৃষকে এতিয়া ভাৰতৰ বাহিৰত ৰপ্তানিও কৰিছে কিছু কৃষক ৰপ্তানি কৰিবৰ বাবে সাজু হৈ আছে তেওঁলোকক আমি দুয়োজনে এবাৰ লগ পাম। প্ৰায় 300 কৃষক আমি আইডেণ্টিফাই কৰিম, এবাৰ আমি লগ পাম যাতে তেওঁলোকৰ পৰাও আমি পৰামৰ্শ ল'ব পাৰোঁ যে কৃষি বিভাগে কি কৰিলে আপোনালোক উপকৃত হ'ব। আমাৰ ইয়াতে চব কাম ট্ৰেন্সপাৰেণ্টলিয়ে হয়, বাতৰি প্ৰকাশৰ চব বাতৰিটো সঁচাও নহয়, বাতৰি প্ৰকাশ কৰাৰো আজিকালি তাতো এটা স্কেম হৈ থাকে যে বাতৰি কিয় প্ৰকাশ কৰে তাতো এটা স্কেম থাকে, কাৰণ একেটা বাতৰি চব পেপাৰে প্ৰকাশ নকৰে। যদি কিবা সঁচা হয় একেলগেতো চবেই প্ৰচাৰ কৰিব, কিছুমানে কৰিয়ে থাকে কিছুমানে এইটো বাতৰি নুচুৱেই। গতিকে ঘটনাটো হ'ল যে এই চব কথা বিশ্বাস কৰিব নালাগে, আমাৰ ওপৰত অলপ বিশ্বাস ৰাখক, আমি কোনো বেয়া কাম কৰিব চৰকাৰ চলোৱা নাই, আমাৰ হাতত বেয়া কাম আমি হ'ব নিদিওঁ সেইটো সংকল্প লৈ আছোঁ। আৰু সংবাদ মাধ্যমেও প্ৰহৰী হৈ থাকক, য'ত যি ভুল দেখায় সেই ভুলখিনি আমি শুধৰাই ল'ম, আমাৰ কোনো তাত কোনো মান অভিমান নাই, যদি সঁচাকৈ কিবা ভুল আছে আমাৰ আমি শুধৰাই ল'ম। মই 15,000 ট্ৰেক্টৰ হ'ল কিন্তু মই এই আঁচনিটো মই ভাবোঁ যে এইটো বহুত দিন চলাব নালাগে, কাৰণ ট্ৰেক্টৰবিলাক শিল বালি উঠোৱা কামতে ব্যৱহাৰ হৈ আছে, অসমত ট্ৰেক্টৰ অভাৰ ক্ৰাউডেড হৈ আছে। সেইকাৰণে তাৰ জেগাত এইবাৰ আমি সিদ্ধান্ত লৈছোঁ চব গাঁৱত এটা ফিচাৰী বনাম, গাঁৱত 10 লাখ টকাকৈ যাব, অহা বছৰ আৰু 10 লাখ দিম, যাতে আমাৰ যিটো প্ৰথম পৰিকল্পনা আছিল যে প্ৰত্যেক গাঁৱতে পুঁজি যাওক সেই লাইনত এতিয়া আমি যাম। বহুত বেছি কিনা বেচা কৰি নাথাকোঁ, কিনা বেচা কৰি থাকিলে এই নিউজবিলাক ওলায়। গতিকে কোল্ড ষ্টৰেজ, দুটাকৈ কোল্ড ষ্টৰেজ আমাৰ ৰেডিও হৈ আছে, আমি সেইকেইটা আৰম্ভ কৰিব লাগে।
আৰু কোল্ড ষ্টৰেজো বনাব আমি পাৰিম, কিন্তু কোল্ড ষ্টৰেজ হ'ব এটা বৰাগাঁও, দুটা ৰেডি হৈ আছে, আপোনালোকে অতুল দা খুদিব, অতুল দাই ক'ব।